জাহাংগীৰৰ হত্যাকাণ্ডৰ জাল চপাই আনিছে চি আই ডিয়ে এইবাৰ সুনীলৰ পুত্ৰসহ চাৰি আত্মীয়ক পুনৰ জেৰা লাই ডিটেক্টৰৰ সহায়ত জেৰা চলে এইবাৰ সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈ সুনীলৰ ককাইক হেমন্ত গগৈ ভতিজাক জয়ন্ত গগৈ আৰু সুনীলৰ শালপতি প্ৰহ্লাদ গগৈক জেৰাৰ বাবে ঢকুৱাখানা থানাৰ পৰা লৈ যোৱা হয় লখিমপুৰ সদৰ থানালৈ কুৱাই ঢকা খানা থানাত উপস্থিত হয় সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ ভতিজাক জয়ন্ত গগৈ ককাইক হেমন্ত গগৈ আৰু সুনীল গগৈ পত্নীৰ ভনীয়েকৰ স্বামী প্ৰহ্লাদ গগৈ আৰু তাৰপিছতে এই চাৰিজনক চি আই ডিৰ নেতৃত্বত আৰক্ষীয়ে এটা দলে লৈ যায় লখিমপুৰ জিলা সদৰলৈ কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্নটো যে কিয় লৈ যোৱা হ'ল এই চাৰি ব্যক্তিক লখিমপুৰ জিলা সদৰলৈ কোন বিষয়া উপস্থিত আছে কোন বিষয়ে জেৰা চলাব পাৰে এই চাৰি ব্যক্তি এই সকলো তথ্যৰ উত্তৰ কেৱল এন বি নিউজৰ হাতত মনোবৈজ্ঞানিক দলৰ উপস্থিতিত চাৰিওজনক জেৰা কৰা হয় পৃথকে পৃথকে পদ্ধতিগত শৈলীৰে সাক্ষ্য গ্ৰহণ কৰা হয় লখিমপুৰ জিলা সদৰত দেশৰ দুগৰাকী আগশাৰী মনোবৈজ্ঞানিক বিশেষজ্ঞই পৃথকে পৃথকে জেৰা চলাবচোন লৈ গৈ পুত্ৰসহ এই চাৰি আত্মীয়ক হয়তো ভাষ্যৰ সত্য অসত্য নিৰূপণ কৰিবৰ বাবে ব্যৱহাৰ কৰিব পাৰে বিশেষ যন্ত্ৰ আৰক্ষী হাতত এই জঘন্য হত্যাকাণ্ডৰ কেইবাটাও ক্লু আহি পৰিছে জাহাংগীৰক হত্যা কৰা হৈছিল অন্য এক ঠাইত হত্যা করে মৃতদেহ ল হয়েছিল সুনীল ঘরের লই। এজন মানুষের দ্বারা এই হত্যা সম্ভব নহয় বলে নিশ্চিত হয়েছে আরক্ষী সুনীল আর জাহাঙ্গীরক এক শেষ লোকেশন ধরা পেলাইছে আরক্ষী উল্লেখযোগ্য যে বর্বরতা নিঃশংসতার সকল সীমা স্যার পেলা এই নারকীয় হত্যাকাণ্ড তদন্ত কৰিবলৈ উপস্থিত ফরেসিকর বিশেষজ্ঞর এটা বৃহৎ দল দুদিন ধরে এই দলটোৱে পরীক্ষা নিরীক্ষা চলাই আছে লগত আহিছে মনোবৈজ্ঞানিকৰ দলো আৰু বিশেষ যন্ত্ৰ প্ৰয়োগ কৰি এই চাৰিওজনক জেৰা চলোৱা হৈছে লখিমপুৰ সদৰ থানাত ঢকুৱাখানাৰ পৰা প্ৰাঞ্জল দত্ত এন বি নিউজ জাহাংগীৰৰ হত্যাকাণ্ডৰ জাল চপাই আনিছে চি আই ডি এবাৰ সুনীলৰ পুত্ৰসহ চাৰি আত্মীয়ক পুনৰ জেৰা লাই ডিটেক্টর সহায়ত জেরা চলে এবার সুনীল গগৈ পুত্র সৌরভ গগৈ সুনীল ককায়ক হেমন্ত গগৈ ভতিজাক জয়ন্ত গগৈ আর সুনীল শালপতি প্রহ্লাদ গগৈক জেরার বাড়ি ঢকুয়াখানা থানারপা লৈ যাওয়া হয় লক্ষিমপুর সদর থানালো খায় ঢকুয়াখানা থানায় উপস্থিত হয় সুনীল গগৈর পুত্র সৌরভ গগৈ ভতিজাক জয়ন্ত গগৈ ককায়ক হেমন্ত গগৈ সুনীল গগৈ পত্নীর ভনিয়ে স্বামী প্রহ্লাদ গগৈর এই চাৰিজনক চি আই ডি নেতৃত্বৰ আৰক্ষীয়ে এটা দলে লৈ যায় লখিমপুৰ জিলা সদৰলৈ কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্নটো যে কিয় লৈ যোৱা হ'ল এই চাৰি ব্যক্তিক লখিমপুৰ জিলা সদৰলৈ কোন বিষয়া উপস্থিত আছে কোন বিষয়ে জেৰা চলাব পাৰে এই চাৰিও ব্যক্তি এই সকলো তথ্যৰ উত্তৰ কেৱল এন বি নিউজৰ হাতত মনোবৈজ্ঞানিক দলৰ উপস্থিতিত চাৰিওজনক জেৰা কৰা হয় পৃথকে পৃথকে পদ্ধতিগত শৈলীৰে সাক্ষ্য গ্ৰহণ কৰা হয় লখিমপুৰ জিলা সদৰত দেশৰ দুগৰাকী আগশাৰী মনোবৈজ্ঞানিক বিশেষজ্ঞই পৃথকে পৃথকে জেৰা চলাব সুনীলগৈ পুত্ৰসহ এই চাৰি আত্মীয়ক হয়তো ভাষ্যৰ সত্য অসত্য নিৰূপণ কৰিবৰ বাবে ব্যৱহাৰ কৰিব পাৰে বিশেষ আৰক্ষীৰ হাতত এই জঘন্য হত্যাকাণ্ডৰ কেইবাটাও ক্লু আহি পৰিছে জাহাংগীৰক হত্যা কৰা হৈছিল অন্য এক ঠাইত হত্যা কৰি মৃতদেহ লৈ অনা হৈছিল সুনীলৰ ঘৰৰ বাৰীলৈ এজন মানুহৰ দ্বাৰা এই হত্যা সম্ভৱ নহয় বুলি নিশ্চিত হৈছে আৰক্ষীক সুনীলা আৰু জাহাংগীৰক একেলগে থকা শেষ লোকেশ্যন ধৰা পেলাইছে আৰক্ষীয়ে উল্লেখযোগ্য যে বৰ্বৰতা আৰু নিঃসংগতাৰ সকলো সীমা চেৰ পেলোৱা এই নাৰকীয় হত্যাকাণ্ডৰ তদন্ত কৰিবলৈ উপস্থিত হৈছে ফৰেনছিকৰ বিশেষজ্ঞৰ এটা বৃহৎ দল দুদিন ধৰি এই দলটোৱে পৰীক্ষা নিৰীক্ষা চলাই আছে লগত আহিছে মনোবৈজ্ঞানিকৰ দলো আৰু বিশেষ যন্ত্ৰ প্ৰয়োগ কৰি এই চাৰিওজনক জেৰা চলোৱা হৈছে লখিমপুৰ সদৰ থানাত ঢকুয়াখানার পর প্রাঞ্চল দত্ত এন বি নিউজ এন বি নিউজ সহজ সরল ভাষাত নবভারতর কথা